চত মাহৰ আৰম্ভণিৰ লগে লগে যেন এতিয়া ৰাইজৰ চৌপাশ মুখৰিত হৈছে ধুলৰ গুমগুমৰি। কি গ্ৰামাঞ্চল, কি নগৰ অঞ্চল! আৰু এই মুহূৰ্তত আমি উপস্থিত আছোঁ ধেমাজিৰ শ্ৰীপানী জনকল্যাণ খেলপথাৰত আৰু শ্ৰীপানী লায়ন্স ক্লাবৰ সৌজন্যত প্ৰায় 11 দিনীয়া বিহু নাচ আৰু ঢোল বাদনৰ এক কৰ্মশালা অনুষ্ঠিত কৰিছে এই ক্লাবটোৱে। যিহেতু আচলতে শুদ্ধ ৰূপত যাতে বিহু পৰিৱেশন কৰিব পাৰে তাৰ বাবে ইতিমধ্যে এগৰাকী বিহুৱতী বিহুৱতীক আচলতে এগৰাকী বৰ বিহুৱতীক খ্যাতনামা বৰ বিহুৱতীক এনেধৰণে মানে আচলতে আদি আগৰাকী বৰ বিহুৱাক আচলতে ঢুলীয়া যি আচলতে ঢোলৰ প্ৰশিক্ষণ দিছে। এয়া মই শ্ৰীপানী জনকল্যাণ হাইস্কুলৰ খেলপথাৰৰ পৰিৱেশ দেখুৱাইছোঁ। জনকল্যাণৰ খেলপথাৰত এনেধৰণৰ পৰিৱেশ আছে, প্ৰায় 300 শতাধিক নাচনী আৰু 100 শতাধিক ঢুলীয়াক এনেধৰণে প্ৰশিক্ষণ প্ৰদান কৰি থকা হৈছে আৰু ঢোল পেঁপা তালৰ আচলতে মাতত মুখৰিত হৈছে শ্ৰীপানী আকাশ বতাহ। মই সামগ্ৰিক পৰিৱেশ দেখুৱাইছোঁ। আমি উদযাপন সমিতিৰ বিষয় আছে, তেওঁলোকে যিহেতু প্ৰশিক্ষণ আয়োজন কৰিছে আমি তেখেতলোকৰ পৰা জানিব বিচাৰিম। আমি এটা প্ৰশিক্ষণ অৰ্থাৎ কৰ্মশালা অনুষ্ঠিত কৰি আমি যাতে আমাৰ স্থানীয় যিসমূহ উদীয়মান প্ৰতিভা আছে আমাৰ চেনেহৰ বিহুটিক তেখেতসকলৰ আগত উপস্থাপন কৰি যাতে আমি আগুৱাই নিব পাৰোঁ আৰু আমাৰ যিটো প্ৰকৃত যি বিহু এই বিহুক উপস্থাপন কৰি আমি যাতে অনাগত দিনক ইয়াক অধিক প্ৰাণোজ্জ্বল কৰি ৰখাৰ লগতে আমাৰ অসমীয়া সমাজৰ মাজত যাতে যুগ যুগান্তৰলৈ যুগমীয়া কৰি ৰাখিব পাৰোঁ তাৰ এক প্ৰচেষ্টাস্বৰূপে 11 দিনীয়া কৰ্মশালা আমি অনুষ্ঠিত কৰিছোঁ। এটা কথা চাওক, আজিৰ যুগত দেখিবলৈ পোৱা যায় যে বিহু বাণিজ্যিকৰণ কৰাৰ কথা দেখিবলৈ পোৱা যায়, কিন্তু বৰ্তমান সময়ত বিহু বাণিজ্যিকৰণ নকৰি আমি যাতে সকলো শ্ৰেণীৰ সমাজৰ বাবে বহনক্ষমভাৱে তেখেতসকলক আমি উপযুক্তভাৱে আমি বিহুৰ যিসমূহ ভংগীমাৰ লগতে ঢোলৰ আখৰা কৰাই যাতে তেখেতসকলক আগুৱাই নিব পাৰোঁ সেই প্ৰচেষ্টা হাতত লৈ আমি অনুষ্ঠানটো অনুষ্ঠিত কৰিছোঁ। মই সামগ্ৰিক পৰিৱেশ দেখাইছোঁ শ্ৰীপানী জনকল্যাণৰ খেলপথাৰত এনেধৰণে এতিয়া যিসকল বিহুৰ বা আচলতে প্ৰশিক্ষণৰ বাবে এইসকল প্ৰশিক্ষাৰ্থী আহিছে, কণ কণ প্ৰশিক্ষাৰ্থীসকলে যাতে শুদ্ধ ৰূপত তেওঁলোকে বিহু পৰিৱেশন কৰিব পাৰে, তেওঁলোকে যাতে ভৱিষ্যতে যাতে বিহুৰ অসমীয়াৰ যি কৃষ্টি সংস্কৃতি জীয়াই ৰখাত যাতে তেওঁলোকে নিজাববীয়াকৈ আচলতে প্ৰতিগৰাকী এগৰাকী দায়বদ্ধশীল আচলতে ব্যক্তি হ'ব পাৰে তেওঁলোকে তাৰে তেওঁলোকে চৰ্চা কৰিবলৈ এনেধৰণে ওলাই আহিছে। কণ কণ বিহুৱাসকলে ঢুলীয়াৰ কাণত ঢোল লৈ এনেধৰণে প্ৰশিক্ষণ গ্ৰহণ কৰিছে এই জনকল্যাণৰ খেলপথাৰত। মই সামগ্ৰিক পৰিৱেশ দেখুৱাইছোঁ এনেধৰণে এতিয়া জনকল্যাণৰ খেলপথাৰ মুখৰিত হৈ পৰিছে ঢোল পেঁপাৰ মাতত।